হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মই পোনপ্ৰথমে আপোনালোকক নৱবৰ্ষৰ শুভকামনা যাচিছোঁ। আজি আমি এঠাইলৈ যাম, আৰু কলৈ যাওঁ কি কৰোঁ আপোনালোকক সকলো দেখুৱাই যাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, মই আপোনালোকক অলপ পিছত লগ পাই আছোঁ। হাই গাইজ, এই আমি ৰেডি হৈ গ'লোঁ, এয়া মোৰ মা হয়। এতিয়া অকণ পিছতে আমি গৈ আছোঁ, আপোনালোকক অলপ পিছত আকৌ লগ পাই আছোঁ, ঠিক আছে? এয়া আমি সকলো ৰেডি হৈয়ে গ'লোঁ যাবৰ বাবে। এয়া লাহে লাহে ওলাইছোঁ আৰু যাবলৈ। আমাৰ অলপমান দেৰি হৈ গৈছে, তথাপিও কোনো কথা নাই, আমি এইদৰেই লাহে লাহে গৈ থাকিম আৰু, নহয়নে বাৰু? আপোনালোকে চাই থাকিব। এয়া আমি ওলাইছোঁ, আমি সকলো ওলাই আছোঁ। আমি ইয়াত আহি আহি বৰদোৱা সত্ৰ পালোহি, আৰু এয়া হৈছে প্ৰৱেশ দুৱাৰ, আমি এফালেদিয়ে এতিয়া সোমাম। হাই গাইজ, এয়া চাওক, আমি বৰদোৱা পালোহি, আৰু এয়া হৈছে গঙাপাৰ। আপোনালোকক দেখুৱাই যাম, মই চাই যাব, ঠিক আছে? এয়া আকাশী গংগাৰ ওচৰতে ধুনীয়া ধুনীয়া দোকান বহিছে। ইয়াত বৰ ধুনীয়া কিতাপ পোৱা যায় আৰু বৰ ধুনীয়া ইয়াত ফটো পোৱা যায়। এয়া দেখিছেনে ফটোবোৰ? আৰু এয়া চাওক, সুবিশাল সৌন্দৰ্যময় আকাশী গংগা, কিমান ধুনীয়া চাওকচোন পৰিৱেশটো। আৰু এয়া বহু যাত্ৰী আহিছে দূৰ দূৰণিৰ পৰা এইদৰে লগে ভাগে বৰদোৱাত এসাঁজ খাবলৈ। এয়া চাওকচোন কিমান ভাল লাগিছে। আৰু এয়া চাওক, আকাশী গংগাৰ এইখন গেট হয়, এয়া গৈ আছে যাত্ৰীসকলে এইদৰে। এয়া আমি কীৰ্তনঘৰ ফালে আহি আছোঁ, আপোনালোককো দেখুৱাম। অকণমান পাছতে আমি পামগৈ কীৰ্তনঘৰ, আহকচোন যাওঁ। আমি ইয়াৰ কীৰ্তনঘৰ পালোহিয়ে। মই আপোনালোকক কীৰ্তনঘৰৰ বাহিৰৰ পৰিৱেশটো অকণ দেখুৱাই দিছোঁ। এয়া চাওক, যাত্ৰীসকল আহি আছে এইদৰে, আৰু বৰ ভাল লাগে, ইমান পৰিৱেশটো ভাল লাগে। এইফালেও যাত্ৰী এইদৰে আহি আছে, অহাসকল আহি আছে, যোৱাসকল এইদৰে গৈ আছে, আৰু বৰ ধুনীয়া গছ গছনি ইয়াতে এইদৰে ৰুই দিয়া হৈছে। আৰু লগতে এয়া হৈছে নৈবেদ্য গৃহ, ইয়াতে শৰাইভাগ আগবঢ়োৱা হয়, মাহ প্ৰসাদ যোনে যি আগবঢ়ায় এইদৰে ইয়াতে দি দিয়া হয়। আৰু আমিও এইদৰে আগুৱাই গৈ আছোঁ, আৰু ইয়াৰ কীৰ্তনঘৰৰ ভিতৰভাগ আমি পালোহি। কিমান সুবিশাল কীৰ্তনঘৰ চাওকচোন, দেখাত ইমান ধুনীয়া আৰু ইমান ধুনীয়াকৈ ৰাখিছে। আমি এতিয়া লাহে লাহে কীৰ্তনঘৰৰ ভিতৰলৈ যাম। আৰু এয়া হৈছে কীৰ্তনঘৰৰ ভিতৰ চোৱা, চাওকচোন কিমান ধুনীয়াকৈ ৰাখিছে, দেখিছেনে? আৰু লগতে এয়া যাত্ৰীসকলো এইদৰে আছে। ইয়াত দুপৰীয়া নাম হয়, এয়া দেখিছেনে কিমান ধুনীয়াকৈ ৰাখিছে। আৰু মই আপোনালোকক অকণমান বাহিৰৰ পৰিৱেশটো এইদৰে অলপ অলপ দেখুৱাই দিছোঁ, আৰু মই আপোনালোকক চেষ্টা কৰিম অলপ অলপ দেখুৱাই যাবলৈ। আৰু ইয়াৰ যাত্ৰীসকল এইদৰে ওলাই আছে কীৰ্তনঘৰৰ ভিতৰৰ পৰা। এয়া আৰু ইয়াৰ ভকতজন গৈ আছে এইদৰে। ইয়াত দুপৰীয়া নাম হয়, এটামানলৈ নাম শেষ হৈ যায়, আমি অহা দেৰি হোৱাৰ বাবে নামভাগ নাপালোঁ, এক বজাত শেষেই হৈ গ'ল নাম। আৰু বাহিৰৰ পৰিৱেশটো চাওকচোন কিমান ভাল লাগিছে, গছ গছনি ইমান ধুনীয়া লাগিছে, নহয়নে? বাহিৰৰ পৰিৱেশটো যিদৰে বৰ ধুনীয়া, ভিতৰতো বৰ ভাল লাগে ভিতৰৰ পৰিৱেশটো। মই গোটেইখিনি আপোনালোকক দেখুৱাই যাব চেষ্টা কৰিম, মই লাহে লাহে অলপ অলপকৈ আপোনালোকক এইদৰে দেখুৱাই গৈছোঁ। এয়া এইদৰে গৈ আছোঁ, বৰ ধুনীয়াকৈ ৰাখিছে, বৰ মনোৰম দৃশ্য, সকলোফালে গছ গছনি আছে। হাই গাইজ, এই কীৰ্তনঘৰৰ ভিতৰত আছোঁ, চাওকচোন কেনেকুৱা পাইছে আপোনালোকে, মই দেখুৱাই যাম আপোনালোকক যিমানখিনি মই দেখুৱাব পাৰোঁ, আহকচোন। আৰু মই এইদৰে আপোনালোকক কীৰ্তনঘৰৰ চাৰিওফাল দেখুৱাবলৈ চেষ্টা কৰিছোঁ, মই গোটেইখিনি দেখুৱাই গৈ আছোঁ আপোনালোকক। যিসকল বৰদোৱা আহিছে তেওঁলোকে জানেই বৰদোৱা কিমান
ভাল লাগে বৰদোৱা আহি পেলাই আৰু যি হল অহা নাই আপোনালোকে এবাৰ আহি চাবচোন বৰ ভাল লাগে বৰদোৱা ক্ষেত্র হয় এ দেখিছেনে ইমান ধুনীয়াকৈ অঙ্কন কৰা হৈছে গুৰুজনে শিষ্যসকলক জ্ঞান দিয়াৰ এটা সুন্দৰ দৃশ্য ইয়াত এইদৰে দেখুওৱা হৈছে কিমান ভাল লাগিছে নহয়নে চাওকচোন আৰু এইটো হৈছে হাতীপুখুৰী আৰু ইয়াৰ কাষতে এয়া ঘৰবোৰ দেখিছেনে ইয়াত ভকতসকল থাকে এইদৰে আৰু বৰ ধুনীয়া দেখিছেনে মই এইদৰে অলপ অলপ আপোনালোকক দেখুৱাই দিছোঁ হাতীপুখুৰী এই ওচৰৰ এই পৰিৱেশটো চাওকচোন গছ গছনিৰে ভৰা বৰ ভাল লাগে এই পৰিৱেশটো দেখি পেলাই নহয়নে বাৰু মই অলপ অলপ দেখুৱাই দিছোঁ এইদৰে আপোনালোকক আৰু এয়া হৈছে বৰদোৱাৰ মেইন প্ৰৱেশদ্বাৰ আৰু এইফালেও যাত্ৰীসকল অহা যোৱা কৰিব পাৰে এয়া চাওকচোন এয়া হৈছে শ্ৰীমন্ত শংকৰদেৱে গা ধোৱা কুঁৱাটো মন্দিৰৰ ভিতৰতে কুঁৱাটো এইদৰে সযতনে ৰখা হৈছে এয়া দেখিছেনে কিমান ধুনীয়াকৈ ৰখা হৈছে চাওকচোন মন্দিৰৰ ভিতৰতে এইদৰে আৰু পৰিৱেশটো বৰ মনোৰম বৰ ধুনীয়া গছ গছনি আছে এইদৰে আশে পাশে বৰ ভাল লাগে পৰিৱেশটো দেখিছেনে এয়া চাওক আমি হাতীপুখুৰী হাতীপুখুৰী পাৰতে আছোঁ এয়া আহি আছোঁ এতিয়া আমি গঙাপাৰত যাম গৈ আছোঁ এইদৰে আহক আপোনালোকো আহিব চাবহি চাব আমাৰ বৰদোৱাখন কেনেকুৱা পায় আপোনালোকে ব'লক এতিয়া আমি গঙাপাৰলৈ গৈ থাকোঁ আহক এতিয়া আমি সকলো ৰন্ধা বঢ়াত ব্যস্ত হৈ আছোঁ এয়া আমাৰ ৰন্ধা বঢ়া চলি আছে এয়া হৈছে দেউতা আৰু মোহা আছে লগতে মাহী ছোৱালী এয়া মৰমৰ আইতা আৰু এয়া মোৰ ভণ্টি আৰু ভাই বোৱাৰী সেই এয়া সকলো আমি ৰন্ধা বঢ়াত ব্যস্ত হৈ আছোঁ আৰু এয়া হৈছে দূৰ দূৰণিৰ পৰা অহা যাত্ৰীসকল এওঁলোকেও ৰন্ধা বঢ়াত লাগি আছে আৰু এয়া হৈছে আকাশী গংগা বৰ মনোৰম দৃশ্য সুবিশাল আকাশী গংগা বৰ ভাল লাগে আকাশী গংগা বহুত ধুনীয়া হয় আৰু এয়া আমাৰ হৈছে ৰন্ধা বঢ়া আমাৰ এয়া শেষ হৈছেহিয়ে ৰন্ধা আৰু এনেদৰেই আমি ইয়াত এসাঁজ সকলোৱে বৰদোৱা সত্ৰত খাব আহিছোঁ এইদৰে সকলোৱে মিলিজুলি এসাঁজ বৰদোৱা সত্ৰত বৰ ভাল লাগে এইদৰে এনেকৈ খাই পেলাই আৰু এয়া আমাৰ যাত্ৰীসকল এয়া যাত্ৰীসকলেও এয়া খাবৰ বাবে যা যোগাৰ কৰি আছে ইয়াৰ কাষতে এয়া বহুতো দূৰ দূৰণিৰ পৰা অহা যাত্ৰীসকল আছে এইদৰে তেওঁলোকেও ব্যস্ত হৈ আছে আৰু তেওঁলোকেও এইদৰে পৰিয়ালৰ লগত এসাঁজ এনেদৰে বৰদোৱাত খাব আহিছে আনন্দ কৰিছে এয়া দেখিছেনে সকলোৱে ব্যস্ত হৈ আছে ৰন্ধা বঢ়াত এওঁলোক আৰু এয়া হৈছে আকাশী গংগা এয়া দেখিছিলে কিমান মনোৰম দৃশ্য আকাশী গংগা এয়া যাত্ৰীসকল আহি আছে এইদৰে আৰু এয়া চাওক আমাৰ প্ৰায় হৈ গৈছে আমাৰ
রনা বহা এয়া আমার খানা রেডি হয়ে গল এয়া হইছে মটর পনির আর লগতে এয়া আমার ডালিও রেডি হয়ে গল গরম গরম আর এয়া শুকান ভাজি হয় আর এয়া ভাত আমার খানা রেডি হয়ে গল আর সরু লোচালিখানি আগতীয়াক দি দিছো আর লগতে আমার মরমর আইতাজনীকো দি দিছো এতিয়া সময়ও হয়েছে এতিয়া তিনিমান বাজিলে সেই গতিকে আগতীয়াকে সরু লোচালিকিটাক দি দিছো খাবর বাবে এতিয়া আমি সকলোখিনি একেলগে বহি লৈছো এয়া সকলে মিলিজুলি তৃপ্তিয়ে এসাজ খাইছো আমি বৰদোৱা সত্ৰত আহি পেলাই এইদৰে বৰ ভাল লাগে এইদৰে সকলোৱে মিলিজুলি এসাজ আহি পেলাই এইদৰে বৰদোৱাত খালে আৰু এয়া আমাৰ ভাই বোৱাৰীয়ে দি আছে মৰমৰ আইতাজনী আৰু এয়া ভণ্টিজনী এয়া খাই আছে এয়া দেখিছেনে আৰু এয়া ইহঁতকেইটাই খেলি আছে সৰু ল'ৰা-ছোৱালীকেইটাই এয়া এইদৰে সকলোৱে খাই আছে আৰু আমাৰ কাষতে থকা দূৰ দূৰণিৰ পৰা অহা যাত্ৰীসকলেও খাই আছে আৰু এইদৰে এটা দিন পাৰ কৰিলোঁ বৰদোৱাত বৰ ভাল লাগিলে আপোনালোকে যদি ভাল পালে আজি এই মোৰ ভিডিঅ'টো প্লিজ আপোনালোকে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো লগতে কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব মই পুনৰ লগ পাম আপোনালোকক আন এটি নতুন ভিডিঅ'ত আৰু আপোনালোকে এইদৰে মোৰ ভিডিঅ'বোৰ চাই যাব আৰু লগতে মই ফটো কেইখনমান বৰ্ডত উঠা ইয়াতে এড কৰি দিছোঁ আপোনালোকে চাব ভাল পাব আৰু আপোনালোক সদায় এইদৰে সুস্থ থাকিব সুখত থাকিব আৰু হাঁহি থাকিব আৰু এয়া হৈছে বৰদোৱাটো উঠা কেইখনমান ফটো আৰু ঘৰত উঠা কেইখনমান ফটো আপোনালোকক এইদৰে মই দি দিছোঁ ফটো কেইকপি এয়া চব্জি কাটি আছিলোঁ তাৰ ফটো দিছোঁ আৰু এয়া বৰদোৱা হয় এইদৰে ফটোকেইখন দি দিছোঁ আপোনালোকে চাই ভাল পাব বুলি মই আশা কৰিলোঁ